ভাৰত ভূটান সীমান্তৰ বাদলাপাৰাৰ যি ফাৰ্মলাইন আছে সেই ফাৰ্মলাইনৰ যিসকল জনসাধাৰণ আছে সেইসকলক বনৰীয়া হাতীয়ে কাঁহি মধুন হৈছে প্ৰতিটো নিশাতেই দুই তিনিটা হাতী আহে আহি এই অঞ্চলত বস্তি অঞ্চলত সোমাই সোমাই তেওঁলোকৰ ঘৰ দুৱাৰ ভাঙাৰ পৰা আৰম্ভ কৰি যি ভঁৰালত থান আছে বা বস্তাত যি ধান ভৰাই থয় সেই ধানসমূহ খাদ্য শিলং কৰে এই দৃশ্য হৈছে বাদলাপাৰা ফাৰ্মলাইনৰ যোৱা নিশা হাতীৰ জাক এটি আহি এইদৰে আচলতে বিভিন্ন অঞ্চলত বিভিন্ন লাইনত এই বস্তি লাইনত এই বাগানৰ যি লাইন আছে সেই লাইনসমূহত হাতীসমূহ সোমাই সোমাই পেলাই প্ৰতিঘৰ মানুহৰ এইদৰে আচলতে ঘৰ দুৱাৰ ভাঙি এইদৰে তহিলং কৰি পেলাই এইটো হৈছে তেওঁলোকৰ থকা ঘৰ আৰু এই ঘৰটো যোৱা নিশা আহি ভাঙি পেলাইছে তাৰপিছত তেওঁলোকে আচলতে এতিয়া এওঁলোকে একো কৰিব পৰা নাই মানুহকেইটা যি মানুহ আছিলে সেই মানুহকেইটা আচলতে ইয়াৰ পৰা পলাই সাৰিছে আৰু এয়ে হৈছে বনৰীয়া হাতীৰ উপদ্ৰৱ প্ৰতিটো নিশাই ভাৰত ভূটান সীমান্ত অঞ্চলত এইদৰে হাতীয়ে উপদ্ৰৱ চলায় আৰু মোৰ কেমেৰা সহযোগী সম্ভৱ হ'লে দেখুৱাবলৈ নুইছিল কিদৰে আচলতে বস্তাত ভৰাই থোৱা ধানসমূহ খাই আচলতে এইদৰে তেওঁলোকে এই হাতীয়ে ধানসমূহ খাই শেষ কৰি দিছে এইদৰে আৰু যি সা সামগ্ৰী আছে সকলো সা সামগ্ৰী আচলতে ভাঙি এইদৰে তেওঁলোকে খাই তহিলং কৰি পেলায় তাৰপিছতো কিন্তু যি বন বিভাগ আছে বন বিভাগে এতিয়ালৈকে কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰে মোৰ লগত ঘৰৰ গৃহস্থ আছে তেওঁৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম আহিব আপোনাৰ নাম কি মন নাম টেটে গিগটা এই হাতি কিমানটা হাতি আইছিল রাতি আইছিল এটা আৰু আপোনালোকে হাতিটো কি কৰি আছে আমি তো ইফালে পলাই এই হাতি আইখিনি ইটু মাৰছে ঘৰটো আৰু ওলাইছে ওলাই দিছে ধানটো ওলাইছে এক বস্তা আছিল কিন্তু ওলাই খাই দিছে পিছত খাইখিনি আৰু আমি ইমান ফটকা ফটকা বজাই আছিলোঁ ফটকা এক একো হোৱা নাই পিছত মানুহ বিলাক আইছে অলপ হেল্প করছে অলপ হোৱাই হৈছে অলপ খেতি দিছে বাছ কিমানটা হাতী আহে আহে চাৰি পাঁচটামান আহে যায় বিভিন্ন লাইনত অ লাইনত সোমাই ৰাস্তা যায় লাইনত পিছে আগফালে ওলাই যায় পিছত ৰাস্তা নাপায় ওলাবৰ কাৰণে মানুহবিলাক মানুহবিলাকৰ আগত ফালে এৰি থেকে মানে ৰাস্তাত যাব কাৰণে নোৱাৰে প্ৰতিদিনে আহে আৰু পৰচুৰ দিনা আহিছিল এতিয়ালৈকে অহা নাই পষ্ট মানুহবিলাক নাহে বয়ে নাই আহে খবৰ দিয়ে নাই খবৰটো ৰাতিয়ে দিয়ে দিয়া আছিল নিকিলে অহা নাহে বয় নাই আহে আৰু কিছু লোক আছে কি ক'ব কেনেকুৱা হাতীৰ উপদ্ৰৱ কেনেকুৱা একদম থাকবা পৰা নাই আমাৰ ইয়াতেতো সপ্তাহৰ মূৰত কমচে কম চাৰিবাৰ পাঁচবাৰ হাতী আহে এইফালে আমাৰ ইফালে লাইটৰ প্ৰব্লেম ইফালে কাৰেণ্ট নাথাকে ৰাতি আন্ধাৰে আমি চাব নোৱাৰোঁ আৰু সদায় দিন আপোনাৰ টোপনি খুটি আৰু আমাৰ ফালে ইফালে এতিয়া ঝাটকা দিছে সেইটো ঝাটকাটো নামত দিছে আৰু এতিয়া বেটেৰী বেয়া হৈ গ'ল সেইটো ঝাটকা এনেই আলমাই থৈ দিছোঁ আৰু একো সুবিধা নাই ইফালে আন্ধাৰ সদায় দিন হাতী ইফালে কামো যাব লাগে কোনো একো সুবিধা পোৱা নাই এতিয়ালৈকে এতিয়ালৈকে আমাৰ চৰকাৰৰ পৰা বা যিকোনো পৰা এটা লাইটৰো ব্যৱস্থা পোৱা নাই আমাৰ এনেকুৱা আহিলে ইহঁতে দিনত আহে ৰাতিটো মাতলেও নাহে সিহঁতে নাহে ইমান ৰাতি দুটা চাৰিটা বজাত আহে হাতীয়ে কেতিয়াবা চাৰিটা কেতিয়াবা পাঁচটা সদায় এতিয়া বৰ্তমান আমাৰ ইয়াত ভৰ্তি দিনা আহে প্ৰতিদিনা আৰু ভাঙে ভাঙেটো ভাঙে মানুহ মাৰি মাৰি পেলাই আছে এতিয়া কমচে কম বছৰ মূৰতকৈ তিনিটা চাৰিটা মানুহটো মিত্ৰ হৈয়ে যায় আছে ইয়াতে এনেকুৱা প্ৰব্লেম হৈ আছে হাতীৰ কাৰণে গুৰুত্ব নাই নাই গুৰুত্ব নাই ছাৰ কোনো গুৰুত্ব নাই হয় কিছু আৰু লোক আছে সমাজ সংগঠক আছে কি ক'ব কেনেকুৱা প্ৰতিদিনে হাতী আহে হয় আমাৰ খুব দুখে ক'ব লগা হৈছোঁ আমাৰ ভাৰত ভিতৰত সীমান্তৱৰ্তী যি বদনদী অভয়াৰণ্য আছে আমাৰ খালিম দুৱাৰ আজি এই বাটলাপাৰা এই বাগিচা অঞ্চলতে আজি বহুদিন ধৰি এটা হাতীৰ জাকে আহি তেওঁলোকে জেগা লৈ কিনে ইয়াতে আছে আৰু গোটেই নিশাই এই ৰাইজৰ লগতেই গোটেই নিশে তেওঁলোকে হাতী হাতীয়ে নিজৰ খাদ্যৰ কাৰণে আজি লাইনত সোমাই গৈ ঘৰ দুৱাৰ ভাঙিছে আৰু মানুহক আক্ৰমণ কৰিছে আৰু মানুহৰ মৃত্যুও হৈছে আজি ৰাতি মানুহৰ মৃত্যুও হৈছে তেনেকুৱা ধৰণৰ ঘটনা আমি দেখা পাইছোঁ আজি বিছৰি বছৰি বছৰি ধৰি এই সমস্যাখিনি হৈ আছে কিন্তু কোনো ধৰণৰ ব্যাগোম বন বিভাগ কৰ্তৃপক্ষই হওক চৰকাৰী বিষয়া বিষয়াই হওক আমাৰ ৰাইজৰ প্ৰতিনিধিসকলেই হওক এই যে হাতী মানুহৰ সংঘাত আৰু হাতীৰ কাৰণ যে মানুহৰ মৃত্যু মানুহৰ ঘৰ দুৱাৰ নষ্ট হোৱা সা সম্পত্তি নষ্ট হোৱা খেতি বাতিত নষ্ট হোৱা লগতে হাতীৰো মৃত্যু হোৱা এই সমস্যাখিনি কিন্তু সমস্যা হৈয়ে আছে এতিয়ালৈকে সমস্যাখিনিক সমাধানৰ কৰাৰ কাৰণে নিৰ্মূল কৰাৰ কাৰণে বা নিয়ন্ত্ৰণ কৰাৰ কাৰণে কিন্তু এতিয়ালৈকে কোনো চৰকাৰী কৰ্তৃপক্ষ বা বিভাগ বন বিভাগ হওক আজিলৈ কোনো ধৰণৰ মানে উত্তোলন কৰা নাই কোনো ধৰণৰ দৃষ্টি তেওঁলোকে আৰোপ কৰা নাই আজি প্ৰতি বছৰে হাতী মানুহৰ সংঘাত হৈছে মানুহ মৰিছে প্ৰতি বছৰে কমচে কম দহজন পোন্ধৰজন মানুহৰ মৃত্যু হৈছে হাতীৰো মৃত্যু হৈছে প্ৰতি বছৰে মানুহৰ খেতি বাতি নষ্ট হৈ আছে মানুহৰ ঘৰ দুৱাৰ ভাঙি আছে মানুহ আক্ৰমণ কৰিছে কিন্তু আজিলৈকে সেই ধৰক সেই সমস্যাখিনি যে গুৰুত্ব আৰোপ কৰিব লাগে আমাৰ এই সমষ্টিৰ বিধায়কেই হওক ই এম এ হওক এম পিয়ে হওক বা চৰকাৰী কৰ্তৃপক্ষৰ থকা বিষয়ে হওক কোনোৱে আজিলৈকে এই সমস্যাখিনিক নিয়ন্ত্ৰণৰ কাৰণে বা নিৰ্মলৰ কাৰণে কিন্তু কথা পাতিবলৈ ৰাইজৰ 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 আগত অহা নাই তেনেকুৱা ধৰণৰ যদি সভা মিতি হৈছে সভা মিতিখিনি মাত্ৰ সেই কাগজে কলমে ৰাখি গৈছে কিন্তু বাস্তৱৰ ৰূপত আজিলৈ কোনো ধৰণৰ পদক্ষেপ হাতত লৈ আমি দেখিবলৈ পোৱা নাই আজি এই অঞ্চলৰ গোটেই ৰাইজেই গোটেই নিশাই এই ভৰপূৰ যি গৰম আজি গোটেই দিনটো বাগানত বাগিচাত গাঁওবোৰ কাম কৰি আহি কিনে ৰাতিটোৱে ৰাতি গোটেই নিশাই হাতীৰ লগত যুঁজিব লগা হৈছে কি কৰিছে হাতীয়ে আজি বনাঞ্চলৰ পৰা ওলাই বনাঞ্চলত মানুহৰ লগত সংঘাত কৰিছে একমাত্ৰ পেটৰ ভোকৰ তাৰণাত খাবলৈ খাদ্য নাই পিবলৈ পানী থাকিবলৈ স্থান নাই গোটেই জেওন বংঘল জংঘল কাটি তহিলং কৰি শেষ কৰিছে তাৰ কাৰণেও কোনো ধৰণৰ দায়িত্ব কোনো হাতত লৈ লোৱা আমি দেখিবলৈ পোৱা নাই কিমান বাৰে আপোনালোকৰ ইলেক্ট্ৰিক মিডিয়াৰ জৰিয়তে হওক পেপাৰ মিডিয়াৰ জৰিয়তে হওক আজি চৰকাৰৰ বিষয়াসকলক জনোৱা হৈ আছে কোনো এম এল এ কোনো এম কোনোবা মন্ত্ৰী আজিলৈকে ইয়াতে আহি কেনেকৈ সমস্যাৰ প্ৰতি মাত মাতিবলৈ কোনো গুৰুত্ব প্ৰদান কৰা নাই আৰু যদি তেনেকৈ যদি হৈ থাকে তেনেকৈ মানুহৰ মৃত্যু হৈ থাকিব হাতীৰ লগত হাতীৰ মৃত্যু হৈ থাকিব খাদ্যৰ অভাৱত আৰু লগতে মানুহৰ ঘৰ দুৱাৰ সা সম্পত্তি খেতি বাতি তেনেকুৱা ধৰণৰ নষ্ট হৈ থাকিব গতিকে সমস্যাখিনিক এক গুৰুত্বপূৰ্ণ সমস্যা বুলি যদি দৃষ্টি আৰোপ কৰা হয় অসম চৰকাৰেই হওক বা বি টি আৰ চৰকাৰেই হওক তেতিয়াহ'লেহে হাতী বনাঞ্চলৰ পৰা বনাঞ্চল ওলাই আহি মানুহৰ সংঘাত নহ'ব আৰু মানুহে শান্তিপূৰ্ণভাৱে জীয়াই থাকিবলৈ আমাক ৰাইজৰ স্থায়ী সমাধান লাগে কিন্তু হয় এটা কথা ক'ব লাগিব যে এইদৰে আচলতে ভাৰত ভূটান সীমান্ত অঞ্চলত যি আচলতে হাতী মানুহৰ সংঘাতে প্ৰতি বছৰেই আচলতে বিভিন্ন মানুহৰ সমস্যাৰ সমাধা সমাধা সমস্যা কৰি আহিছে আৰু সেই সমস্যাৰ কিন্তু সমাধান এতিয়ালৈকে হোৱা নাই বহু জনপ্ৰতিনিধি আহিল বহু জনপ্ৰতিনিধি গ'ল কোনোৱে কিন্তু স্থায়ী সমাধানৰ কথা আজিলৈ কোনো চিন্তা নকৰিলে যাৰ ফলত এইদৰেই আচলতে বহু মানুহৰ ঘৰ ভাঙিলে বহু হাতী মৰিলে বহু মানুহ মৃত্যুমুখত পৰিব লগা হ'ল তাৰপিছতো কিন্তু তাৰ সমস্যা এতিয়ালৈকে সমাধান নোলাল গতিকে ইয়াৰ স্থানীয় ৰাইজৰ এটাই কথা যে খন্তেকীয়া স্থায়ী খন্তেকীয়া সমাধান নালাগে তেওঁলোকক স্থায়ী সমাধান লাগে যাতে হাতী ওলাই নাহি জেতে হাতি ৰখাৰবা জি হাতি জনাঞ্চলত নাই প্ৰৱেশ নকৰিবলৈ আৰু নকৰাৰ বাবে জি ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেইখিনি ব্যৱস্থা গ্ৰহণ কৰক বন বিভাগে গ্ৰহণ কৰক বা যি মন্ত্রী বিধায়ক আছে তেওঁলোকে স্থায়ী সমাধানৰ ব্যৱস্থা কৰক তাকে এই অঞ্চল কামনা কৰিছে আপুনি বিছৰা বাতৰি পাব কেৱল নিউজ এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআর কোড গুগল প্লে ষ্টোৰত পাব এই নিউজ এইটিন এপ